নমস্কাৰ বন্ধুসকল, এক্সপাৰ্ট ৰাজু অল ইন ওৱান ইউটিউব চেনেলত আপোনালোকক স্বাগতম। মোৰ লগত আছে বিৰাজ আৰু আজি আমি গৈ আছোঁ বৰপানী বাগানৰ যি 17 নম্বৰ নতুন গাঁও, সেই গাঁওখন আপোনালোকক দেখুৱাবলৈ। যিহেতু নতুন গাঁও, তাতে শিৱ মন্দিৰো আছে। চ' আজিৰ এই ব্লগত তাৰে কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাম। ব'লক আমি ভিডিঅ'টোলৈ আগবাঢ়ো। আসাম দেশে যাইকে বাগানে গাছে ফলে বন্ধুসকল, আমি আহি পালোঁ গাঁওখন আৰু আমাৰ বাইকখন আমি ইয়াতে ৰাখিম আৰু ইয়াৰে পৰা আমি খোজকাঢ়ি গৈ আপোনালোকক এই গাঁওখনৰ গোটেই পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। বৰপানী বাগানৰ যি 17 নম্বৰ নতুন গাঁও, আমি সেইখন গাঁৱতে আছোঁ বৰ্তমান। আৰু মোৰ লগত আছে, মই চিনাকি কৰি দিব গৈ আছোঁ, মোৰ লগত আছে বুধিয়ক দা। আৰু বুধিয়ক দাৰ নিজ প্ৰচেষ্টাৰে ইয়াত নিৰ্মাণ কৰা এখন মন্দিৰো আছে, মোৰ বেক চাইডে চাই আছে আপোনালোকে। আৰু যথেষ্টখিনি ইয়াত পৰিৱৰ্তন আমি দেখিব পাইছোঁ বুধিয়ক দাৰ দ্বাৰাই। চ' বুধিয়ক দা, আপুনি কিবা ক'ব নেকি, মানে কিমান দিন হৈছে ইয়াত আপোনাৰ? এক বছৰমান হৈছে না? আৰু এইখিনি জেগাটো গোটেই পাহাৰেই হয় আৰু পাহাৰত আপোনালোকে যথেষ্ট কষ্ট কৰিছে আৰু মন্দিৰো নিৰ্মাণ কৰিছে, নিশ্চয় আপোনালোকে ৰাইজ অহাটোৱেই বিচাৰে ইয়াত। আৰু এবাৰ হেৰি কৰি দিয়া না, বেগটো দেখাই দিয়া না, বুধিয়ক দাৰ ঘৰৰ ফ্ৰণ্ট ভিউটো। মন্দিৰটো আপোনালোকক দেখুৱাম। ইয়াত যোনটো মন্দিৰ আছে, আপোনালোকে ইয়াত আহিব পাৰে যিহেতু বৰ্তমান বন্ধ চলি আছে। চ' আমাৰ যিসকল শিৱভক্ত আছে সিহঁতে বাহিৰত যাব পৰা নাই পানী ঢালিবলৈ, তো আপোনালোকে ইয়াত আহিব পাৰে, ইয়াত আহি পানী ঢালিব পাৰে, কোনো অসুবিধা নাই ইয়াত। আৰু ওপৰতো এখন মন্দিৰ আছে, এইখন মই আপোনালোকক দেখুৱাম, তাতো পানী ঢালিব পাৰিব। আৰু আহক, ইয়াত খুব সুন্দৰ গাঁওখন, যিহেতু নতুন গাঁও এখন, আপোনালোকো আহি চাওক। বুধিয়াবা, আপুনি কিবা ক'ব নেকি আহিব কাৰণে? ইয়াত আহিলে ভাল হয় আৰু, কি কয়, ডেভেলপ হ'ব, মানুহ চিনাকি হ'ব আৰু ভাল হ'ব, মানুহৰো ভাল লাগিব, সেইটোৱেই মই বিচাৰোঁ। ঠিক আছে, হ'ব, ধন্যবাদ বুধিয়াবা। Thank you.
অলপ ওপৰত যাম ওপৰত আৰু এখন মন্দিৰ আছে আৰু সেই মন্দিৰখন আপোনালোকক দেখুৱাম তো বলক আমি ওপৰলৈ উঠি যাওঁ সন্ধিয়া হ'বলৈ ধৰিলে আমি ঘৰলৈ উভতিম এতিয়া আৰু গোটেইখিনি ইয়াৰ পৰিৱেশ আপোনালোকক দেখুৱালোঁ চ' আপোনালোকে আহিব ইয়াত খুব ভাল লাগিব জেগাখিনি খুবেই ভাল হয় হয় খুবেই ভাল লাগিলে আমাৰো আমিও বহুত সময় ইয়াত কটালোঁ আকৌ নতুন এটা ভিডিঅ'ত লগ পাম বন্ধুসকল ভিডিওটো চাই যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব আকৌ বেলেগ এটা ভিডিঅ'ত লগ পাম ধন্যবাদ